গছবিহু আৰু গছবিহু মেলাৰ যিটো চিন্তা মই 96 চনত কৰিছিলোঁ তাৰমানে এনেকুৱা যেতিয়া আমি বিহু নাম গাওঁ তো সেইবিলাকত আমি পৰিৱেশৰ কথা চৰাই চিৰিকটি জীৱ জন্তুৰ কথা খাল বিল নদ নদী জৈৱ বৈচিত্ৰৰ কথা তাত উল্লেখ আছে কিন্তু সেইবিলাক সংৰক্ষণৰ কথা নহয় মোৰ ভাৱ হৈছিল যে এইবিলাক যদি সংৰক্ষণ নহয় যদি প্ৰকৃতিৰ যদি সংৰক্ষণ নহয় গছ বন ৰোৱা যদি নাযায় খাল বিল কুলি কেতেকীৰ যদি সংৰক্ষণ নহয় তো তেতিয়াহ'লে এদিন গৈ পেলাই নি এইবিলাক গৈ সাধুকথাৰ দৰে হ'ব আৰু সেইকাৰণে আমি আচল অৰ্থত আমি প্ৰকৃতিৰ পৰা আনন্দ বা সুখ লৈ থকাতকৈ সমান্তৰালভাৱে প্ৰকৃতি আমি সংৰক্ষণৰ কাম কৰিবলৈ আৰু সেই চিন্তাটোৱে মই 96 চনত কৰিছিলোঁ গছবিহু হ'ল ব্যক্তি বিশেষে কৰা গৰুক যিধৰণে শ্ৰদ্ধা সন্মান কৰি এটা দিন গৰু গৰু বিহু বুলি কওঁ আমি আৰু এটা দিন যিধৰণে জ্যেষ্ঠজনক গৰুক মৰম কৰাৰ কাৰণে মানুহৰ বিহু ঠিক তেনেধৰণে গছক শ্ৰদ্ধা সন্মান কৰিবৰ কাৰণে অসম মূলকত এটা দিন হ'ব গছবিহু আৰু সেই দিনটোত প্ৰত্যেক ঘৰ অসমবাসীয়ে কমেও এজোপা গছ ৰুব আৰু নিজৰ ওচৰৰ বা বাৰীৰ ওচৰৰ বা নিজৰ বাৰীৰ ভিতৰত এজোপা ডাঙৰ গছক যিজোপা বয়সস্থ গছ সেই গছক বিহুৱান দিব আৰু সেই আহ্বান মানে গছক শ্ৰদ্ধা সন্মান কৰিব লাগে আৰু গছবিহু মেলা হ'ল সমূহীয়াভাৱে কৰা হয় যুৱ সংঘ হ'ব পাৰে কমিটি হ'ব পাৰে এখন গাঁও হ'ব পাৰে কেইবাখনো গাঁও হ'ব পাৰে এইটো সমষ্টি বিশেষ বস্তু যিধৰণে এদিন মই আশা কৰিছোঁ যে এদিন পৰিৱেশ সংৰক্ষণৰ কাম হ'ব আৰু কৃষ্টি সংস্কৃতি থাকিব ইয়াত সকলোৱে আনন্দ কৰিব পাৰিব ইয়াত বয়সৰ কথা নাথাকিব গোহালিতে মাটিৰ দৌ মানি পেলাই মই 1000 পুলি বিহুকে দিনত বনাইছিলোঁ আৰু সেই পুলিখিনি মই 97 চনত হুঁচৰি গাবলৈ অহা যিমানবিলাক বিহু আহিছিলে বিহু শিশু হওক চেমনীয়া হওক বা বয়সস্থ মানুহ আহিছিলে সেই সকলোকে তেতিয়া আমি দক্ষিণাৰ লগত সকলোকে আমি গছ পুলি দিছিলোঁ আৰু 97 চনতে তেতিয়া আমাৰ ল'ৰা ছোৱালীবিলাকক লৈ পেলাই যিটো আমাৰ বিহু উৰুৱা বুলি কয় চেয়া বিহু দিনাখন সেই উৰুৱা কামটো আমি নকৰি সেইদিনাখন আমি গছৰ বিহু এৰিলোঁ কিন্তু আমি বিহু সেইদিনাখন আমি গছ ৰুইছিলোঁ বিহুটো ধৰি ৰাখিব বিচাৰিছিলোঁ সেই প্ৰথম প্ৰয়াস আছিল মই সৰুৰপৰাই গছবিহু আৰু গছবিহু মেলাৰ কথা ভাবিছিলোঁ যে কৃষ্টি প্ৰথা নতুন সৃষ্টি হ'ব লাগে আৰু তেতিয়া যি জাতি জনগোষ্ঠী আহিক বাহে বুলি যিটো মানে এটা ভাৱ কৰা যায় তো মোৰ ভাৱ হৈছিল যে যদি আমি অসমীয়া বিহু যদি আমি বেছিদিন জীয়াই থাকিবলৈ বিহু এটা নতুন সৃষ্টিশীল এটা ভাৱ দিব লাগিব চাৰিবহাগৰ মানে চেয়া বিহুৰ দিনটোত বিহু উৰুৱা হয় তো শিশুবিলাকহেন বিহু উৰাবলৈহে আমাৰ বৰগছৰ তলত আৰু তেতিয়া মই বিহু উৰাব নালাগে বুলি কৈ বিহুক আমি ধৰি ৰাখিব লাগে আৰু বিহুক সৃষ্টিশীল কামত লগাব লাগে বুলি কৈ তেতিয়া আমি নাচি গাই আমি সকলোৱে গছ পুলি ৰুইছিলোঁ আৰু সকলোকে আমি গছৰ পুলি উপহাৰ হিচাপে ঘৰ ৰুবৰ কাৰণে দিছিলোঁ Thank you.
নিজৰ বাৰীৰ ভিতৰে এজোপা ডাঙৰ গছক যিজোপা বয়সস্থ গছ সেই গছক বিহুৱান দিব আৰু সেই আহ্বান মানে গছক শ্ৰদ্ধা সন্মান কৰিব লাগে আৰু গছ বিহু মেলা হ'ল সমূহীয়াভাৱে কৰা হয় যুৱ সংঘ হ'ব পাৰে কমিটি হ'ব পাৰে এখন গাঁও হ'ব পাৰে কেইবাখনো গাঁও হ'ব পাৰে এইটো সমষ্টি বিশেষ বস্তু যিধৰণে এদিন মই আশা কৰিছোঁ যে এদিন পৰিৱেশ সংৰক্ষণৰ কাম হ'ব আৰু কৃষ্টি সংস্কৃতি থাকিব ইয়াত সকলোৱে আনন্দ কৰিব পাৰিব আৰু বিশ্বাস অসমৰ প্ৰত্যেক ঘৰ মানুহে কমেও এজোপা গছ ৰুব আৰু গছক বিহুৱান দিব আৰু সেইদিনাখনে আৰম্ভ হয় এই গছ বিহু মেলাখনৰ গছ বিহু হ'ল গছ ৰোৱাৰ উৎসৱ পৰিৱেশ সংৰক্ষণৰ উৎসৱ জৈৱ বৈচিত্ৰ সংৰক্ষণৰ উৎসৱ Hey!